প্রতিষ্ঠা হই আজি 2020 চনত 5 নম্বৰ বৰ্ষত ভৰি দিছে আৰু আমাৰ বিদ্যাপীঠখন প্ৰথমৰ পৰাই অহে কষ্টৰ মাধ্যমত আমাৰ শিক্ষকসকলে নিজৰ শিক্ষাদানৰে আগবঢ়াই লৈ গৈ আছে এতিয়া আমাৰ বিদ্যাপীঠখন আগতে বেলেগ এখন ঠাইত আছিল আমি এইখন ইয়াত হস্তান্তৰ কৰিছো আমি নতুন চিন্তাধাৰা আমি নতুন চিন্তাধাৰাৰে আমি এইখন ঠাইলৈ আহিছো আৰু আমাৰ বিদ্যাপীঠখনৰ জৰিয়তে আমাৰ সমাজখন কেনেকৈ পৰিৱৰ্তন হয় তাৰ বাবে আমি কাম কৰিম বুলি আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছো আমাৰ বিদ্যাপীঠৰ পৰিকল্পনাৰ ভিতৰত আমাৰ বিদ্যাপীঠৰ প্ৰগ্ৰামৰ ভিতৰত সৰ্বপ্ৰথম প্ৰগ্ৰামে আছে যে আমি মাহত দুটা দিন ছেকেণ্ড ছেটাৰডে এণ্ড ফৰ্থ ছেটাৰডে আমি কোনো ধৰণৰ কিতাপৰ শিক্ষা নিদিওঁ ছাত্ৰ ছাত্ৰীসকলক উইদাউট কিতাপত স্কুলত আহিব আৰু আমাৰ বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰীসকলে যেনেকৈ ক্লাছ লয় ঠিক তেনেকুৱাকৈ সংগীত প্ৰতিযোগিতা আকস্মিক বক্তৃতা প্ৰতিযোগিতা এনেকুৱা ধৰণৰ বিভিন্ন প্ৰতিযোগিতামূলক কাৰ্যসূচীৰ মাজতে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতৰ ষ্টাৰ বনাবলৈ আমি বিচাৰি আছোঁ ইয়াৰ লগতে আটাইতকৈ ডাঙৰ মূল্যৱান কথাৰ ভিতৰত আহিছোঁ আপোনালোকে চাইছে আমাৰ বিদ্যালয়ৰ বেৰত লাগি আছে ভাৰতীয় আৰক্ষী সেৱা বিষয়াৰ পোষ্টাৰ লাগি আছে পিছপিনে আমাৰ ভাৰতীয় প্ৰশাসনিক বিষয়াৰ পোষ্টাৰ কিছুমান লাগি আছে এইখন দিয়াৰ অৰ্থ কি এইখন দিয়াৰ অৰ্থ হ'ল আমাৰ বিদ্যাপীঠখনৰ পৰা আমি এইটো চিন্তা কৰিছোঁ যে গাঁও অঞ্চলৰ পৰা মানুহে IAS অফিচাৰ IPS অফিচাৰ হোৱাৰ কথাটো চিন্তা কৰিব নোৱাৰে তাৰ একমাত্ৰ কাৰণ হৈছে লেক অফ ইনফৰমেশ্যন ইয়াত আমাৰ মানুহৰ তেনেকুৱা ধৰণৰ তথ্য নাই এজন IAS অফিচাৰ হ'বলৈ হ'লে কি লাগিব IPS অফিচাৰ হ'বলৈ হ'লে নিজৰ লিখাপঢ়াটো কোনপিনে লৈ যাব লাগিব এই বিষয়ে আমাৰ গাঁৱৰ ছাত্ৰ ছাত্ৰীসকলৰ আমাৰ সমাজৰ মানুহৰ জ্ঞান খুবেই কম থাকে যাৰ কাৰণে আমাৰ বিদ্যাপীঠে প্ৰতি দুটা সপ্তাহ মাহৰ দুটা দিনত ছেকেণ্ড ছেটাৰডে আৰু ফৰ্থ ছেটাৰডেত ক্লাছ এইটৰ পৰা টেনলৈকে আমি ছাত্ৰ ছাত্ৰীসকলক IAS অফিচাৰ হোৱাৰ কাৰণে ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন আমাৰ অসমৰ যিটো আছে আমাৰ অসমৰ APSC তাৰ লগতে মেডিকেল এণ্ট্ৰেন্স তাৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইঞ্জিনিয়াৰিং এণ্ট্ৰেন্সৰ কাৰণে ইহঁতক এতিয়াৰ পৰা প্ৰিপিয়াৰেশ্যন কৰোৱা হ'ব এইখন আমাৰ বিদ্যাপীঠৰ মেইন লক্ষ্য হয় যে আমাৰ গাঁৱৰ পৰাই আমি এদিনাখন আমাৰ ডিষ্ট্ৰিক্টত আমাৰ জিলাখন চলাবৰ কাৰণে আমাৰ সন্তান আগবাঢ়ি আহিব লাগিব এয়াই আমাৰ লক্ষ্য সেইটো কাৰণে আমি নতুন আনন্দিত হৈছোঁ আপোনালোকে যিটো জনাব পাৰে আমাৰ বিদ্যাপীঠৰ ছাত্ৰ এইবাৰ যোন ক্লাছ 10 যিটো এইবাৰ ফাইনেল দিব এওঁলোকৰ ভিতৰত আপুনি যদি প্ৰশ্ন কৰে আমি যদি প্ৰশ্ন কৰোঁ IAS কাক কয় তেখেতসকলে কৈ দিব আমাৰ ছাত্ৰ ছাত্ৰীসকলে কৈ দিব তাৰ কাৰণে কিমান মাৰ্কছৰ পৰীক্ষা দিব লাগে এইখিনিও কৈ দিব তাৰ কাৰণে কি এক্সামত প্ৰিপেয়াৰ কৰিব লাগে কোনবিলাক বুক ইষ্টেমাল কৰিব লাগে তাৰ কোচিঙৰ ব্যৱস্থা কি আছে সম্পূৰ্ণখিনি বিশদ জ্ঞান তেখেতসকলৰ আছে আমি ছাত্ৰ ছাত্ৰীসকলক এইটো মূৰত আগবঢ়াই আমাৰ গোটেই অসমখনক নৱৰূপ বিদ্যাপীঠে গোটেই অসমখনক নেতৃত্ব দিবলৈ আমি নেতৃত্ব দিয়াৰ কাৰণে আমি চেষ্টা চলাই আছোঁ এইখিনি আমি আমাৰ বিদ্যাপীঠৰ ছাত্ৰ ছাত্ৰীসকলক আমি এইখিনি নহয় আমি অকল আমাৰ বিদ্যাপীঠৰ ছাত্ৰ ছাত্ৰীসকলক সৰ্বাংগীন উন্নতিৰ কাৰণে চেষ্টা কৰি আছোঁ তাৰ ভিতৰত আমি IIMত পঢ়িবলৈ হ'লে ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্টত পঢ়িবলৈ হ'লে লাখো টকা খৰচ কৰিব লাগে IIM আহমেদাবাদত পঢ়িবলৈ হ'লে 16 লাখ টকা লাগে তাৰ 2 বছৰৰ MBAৰ কাৰণে মেনেজমেণ্টৰ কাৰণে আৰু আমাৰ আমি মই আপোনালোকৰ ওচৰত এইটো কৈ আনন্দিত হৈছোঁ যে আমাৰ বিদ্যাপীঠৰ আজিৰ সভাখনৰ পৰিচালনাৰ গোটেই দেখভাল কৰাৰ দায়িত্ব আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ